Hello guys, welcome to my YouTube channel. মই আজি গৈ আছোঁ তিনিচুকীয়া দ্বিতীয় অফিচ। এতিয়া বাজিছে 11:08, পাবগৈ লাগে 12টা বজাত, পাই যাম, আধা ঘণ্টামান লাগিব আৰু। এতিয়া ডিগবৈ পৰা ওলাই গৈ আছোঁ। ভিডিঅ'টো কেনেকুৱা হৈছে নাজানো, কিন্তু ভাল হৈছে বুলি ভাবিছোঁ, আপোনালোকে চাই ভাল পাব বুলি ভাবিছোঁ। ভিডিঅ'টো আগলৈকে আপোনালোকে এনজয় কৰক। এতিয়া গৰুবিলাকৰ কাৰণে বহুত এক্সিডেণ্ট হয়। গৰুবিলাক নিয়ে চব গৰু ফাটেকত ভৰাই থ'ব লাগে, আৰু যাৰ হয় গৰু সি গৰু ফাটেকৰ পৰা যেতিয়া আনিব লাগে তেতিয়া ফাইন কৰিব লাগে। তেনেকুৱা যদি নিয়ম এটা বনায় তেতিয়া বহুত ভাল হ'ব। এটলিষ্ট ৰাস্তাত গৰুবিলাক মানে নাথাকিব। এতিয়া কাৰ গৰু হয় কি হয় ৰাতিহে বিচাৰে মানুহবিলাকে, দিনত ক'ত গৈছে কি গৈছে একো নিবিচাৰে। এনেকৈ এক্সিডেণ্ট হয়, গৰু মৰে মানুহ মৰে লগতে। যদি চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু লগতে ছাবস্ক্রাইব কৰিব নাপাহৰিব। Thank you.